Okay, guys. এতিয়া আমি উলাই পৰিলো আমাৰ ফিয়ৰ্ড টুৰ। আমি ক'ত গৈ আছো জুঞ্জি? আমি আইপ্যাড গৈছো। আমাৰ নৰৱে এডভেঞ্চাৰ বাৰিষাত ফচি গ'ল। লাষ্ট 2 days পৰা মানে ইমান বৰষুণ দিছে কি সব জায়গাত মানে ফ্লাডিং হৈছে। আমাৰ ইউটো মানে পাহাৰৰ ফালে গৈ আছো। পাহাৰ ৰাস্তা বন্ধ কৰি থৈছে। আমি ইয়াত এটা ক্ৰসিঙত ৰখি আছো। গাড়ীবোৰক মানে বেচ-বেচকে যাব দিব। দেখিছে পিছফালে আমাৰ গোটেই গাড়ীবোৰ ৰখি আছে। ফাইনালি আমাৰ ডেষ্টিনেশ্যন ওচৰত পাব লৈছোঁ। সেইকাৰণে এটা ছুপাৰ মাৰ্কেট আছে, ইয়াতে ছাপ্লাইজবোৰ কিনি লৈ যাওঁ। খোৱা বোৱা চব নিজে বনাব লাগিব, এয়াৰবিএনবিত থাকিমতো। সেইকাৰণে আহিছোঁ ইয়ালৈকে শ্বপিং কৰিবৰ কাৰণে। ব'লক। এইটো হ'ল আপোনালোকৰ ব্ৰেড ছেকশ্যন, বেকাৰী। বিভিন্ন ধৰণৰ ব্ৰেড। ইয়াত আপোনাৰ ফ্ৰেছ ভেজিটেবল, ফ্ৰেছ নহয় আৰু পেকেজ, স্প্ৰাউটছ, চালাড, হাৰ্বছ, চৰি। এইটো হ'ল আপোনাৰ ৰাইচ আৰু স্পেগেটি ছেকশ্যন। ৰেচ মানে ৰাইচ, মিড ডে ৰাইচ, আচ্ছা, দুপৰীয়াৰ ভাত। এইটো হ'ল মিট ছেকশ্যন, ফিলে, তাৰপিছতে কীমা, বেকন, বাহ বঢ়িয়া, চিকেন। তাৰ নেক্সট ছেকশ্যনটো হ'ল আপোনাৰ বেভাৰেজ, এলকহলিক বেভাৰেজ, মাতলে বিয়েৰ মষ্টলি। গোটেই লোকেল ব্ৰেণ্ডছ পায় ইয়াতে। এইটো এটা টেষ্ট কৰিছিলোঁ, বঢ়িয়া টেষ্ট। এইটো হেৰি ফ্ৰুটৰ নিচিনা হয় বিয়েৰটো, একদম পূৰা মেংগ' অৰেঞ্জৰ ফ্লেভাৰ থাকে, বেয়া নহয় টেষ্টটো। কেম্পাৰ ভেন এৰিয়া চাওকচোন, কিমান ফ্লাড হৈ পেলাই অৱস্থা নাই ইয়াত। এভৰিথিং ডুবি গৈছে দেখোন। এতিয়া চব মানুহবোৰ গুচি গ'ল চাগে ইয়াৰ পৰা। সিহঁতে কেম্পাৰ ভেন কৰি পেলাই কেম্প কৰিব আহে, ইমান পানী হোৱাৰ কাৰণে মষ্ট লাইকলি চবে গ'ল। ৰাইজ ৱাটাৰ ক্ৰছিং, ৱাও। And that too, not with our car, with a VW Passat. Guys, rasta close. Landslide. এটা কি কৰা যায়? Guys, দেখছে না কিমান ধুনীয়া জায়গা, কিন্তু এই ফ্লাড হোৱাৰ লগে লগে এনেকুৱা অৱস্থা হৈ গ'ল। এতিয়া ৰাস্তা ব্লক নে নহয় চাব যাওঁ। ফুল লেণ্ডশ্লাইড। চাওক ৰাস্তাৰ ওপৰত লেণ্ডশ্লাইড হয়, অৱস্থা নাই দেখোন। Inshallah, we shall be there in half an hour. So Kumalos, after that we say Fateh hogi, right? Chalo. Perfect. Keep you posted later. Bye. এইটো হ'ল টাউন, ৰুন টাউন। ৰুন টাউন। দোকান চোকান আছে চাইডে পাজলে, হোটেল, ৰেষ্টুৰেণ্ট। বাপৰে ভাবিলে চোৱা, একদম পুৰা মানে খাই দিলে, পানীয়ে খাই দিলে গোটেই। গাইজ এইফালে চাওক ৱাটাৰফলটো, বাপৰে বাপ। এইটো বৰষুণৰ কাৰণে কিমান জোৰকৈ আহিছে তললৈ। গাইজ এইটো চাওক, ৱাও, দিছ ইজ দ্য ফিউৰি অফ নেচাৰ। অলপ বৰষুণ দিয়াৰ লগে লগে কি অৱস্থা। বা এসোপা ছাগলী দেখোন, প্ৰপাৰ ছাগলী দেই, খাবলৈ ইয়ামি হ'ব এইকেইটা। আমি আহি পাইছোঁ আৰু আমাৰ ডেষ্টিনেশ্যন, আমাৰ যিটো এয়াৰবিএনবি ঘৰ। 6.5 ঘণ্টা অন দ্য ৰোড এণ্ড ফাইনেলি উই আৰ হিয়াৰ এট আৱাৰ হোমষ্টে এয়াৰবিএনবি। এইটো পেনোৰামা ভিউ। এতিয়া আমি চেছে ঘৰৰ চাবি বিচাৰিছে, চাওঁ এতিয়া। ফাইনেলি খুলিলোঁ, এতিয়া ঘৰৰ টুৰ এটা লওঁ। এইটো দুটা ৰেখা জেগা, তাৰপিছত এইটো এণ্ট্ৰেঞ্চ, কিটচেন, হল, টিভিটো আছে কাম নাইকিয়াকৈ,
বেয়া নহয় ৰুমটো ভিউটো বঢ়িয়া হ'ব ফ্ৰিজ গ্লাছ জুই জ্বলাবৰ কাৰণে এইটো হ'ল মাষ্টাৰ বেয়া নহয় ওপৰত কোনে বিমি কৰিব তুমি আৰু মামা মই আৰু দাদা তাত sleep কৰিম এই দাদা মামা আৰু মোৰ ৰুমটো বেলেগ no মই তলত দাদা ওপৰত অ'কে অ'কে bye bye